নমস্কাৰ আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি এটা নতুন টপিক আপোনালোকৰ মাজলৈ লৈ আনিছোঁ এই ভিডিঅ'টোত আমি আলোচনা কৰিম কলেষ্ট্ৰলৰ ওপৰত থকা কিছুমান ভুল ধাৰণাৰ ওপৰত কলেষ্ট্ৰলৰ ওপৰত হয়তো আমাৰ বহুতৰে ভুল ধাৰণা থাকিব পাৰে যেনেকৈ ধৰি লওক কিছুমান খাদ্যৰ ওপৰত ভুল ধাৰণা থাকিব পাৰে কেতিয়াবা কিছুমান কলেষ্ট্ৰলৰ পৰা হোৱা অপকাৰৰ ওপৰতো ভুল ধাৰণা থাকিব পাৰে বা কেতিয়াবা কিয়নো কলেষ্ট্ৰল হৈছে সেই বিষয়েও আমাৰ ভুল ধাৰণা থাকিব পাৰে এই সকলোখিনি ভুল ধাৰণাৰ ওপৰত এটা এটাকৈ কথা পাতিবলৈ চেষ্টা কৰিম আৰু বিশেষকৈ কলেষ্ট্ৰল বুলি ক'লে আমি সকলোৱে ভয় খাওঁ কাৰণ কলেষ্ট্ৰল হ'লেই আমাৰ হাৰ্ট এটেক হ'ব বুলি আমি গণ্য কৰোঁ আহক তেনেহ'লে সেই কথাখিনিৰ ওপৰত আমি ডিটেইলছত জানিবলৈ চেষ্টা কৰোঁ প্ৰথমটো ভুল ধাৰণা হৈছে যে শকত মানুহৰহে কলেষ্ট্ৰল হয় এইটো এটা সম্পূৰ্ণ ভুল ধাৰণা ক্ষীণ মানুহৰ কলেষ্ট্ৰল হ'ব পাৰে বহু ক্ষীণ মানুহে হয়তো ভাবিব পাৰে যে মোৰ খোৱা বোৱা কম হয় মই ক্ষীণ হয় মই ইমান শকতো নহয় মোৰ ৱেইট বহুত কম হয় কিন্তু কিয় মোৰ কলেষ্ট্ৰল হ'ল কাৰণ এইটো এটা ভুল ধাৰণা যে শকত মানুহৰহে কলেষ্ট্ৰল হ'ব পাৰে শকত হ'লেই যে সকলোৰে কলেষ্ট্ৰল হ'ব সেইটো কথা নহয় অৱশ্যে ক্ষীণ হ'লে যে কলেষ্ট্ৰল নহ'ব সেইটোও কথা নহয় কেইটামান ফেক্টৰ হৈছে যে আমাৰ বয়সৰ ওপৰতো নিৰ্ভৰ কৰে কেতিয়াবা আমাৰ জেনেটিকেলিও ই ইম্পেক্ট কৰিব পাৰে অৰ্থাৎ আমাৰ ফেমিলি হিষ্ট্ৰীত যদি কোনোবা কাৰোবাৰ কলেষ্ট্ৰলৰ প্ৰব্লেম থাকে তেনেহ'লেও দেখা দিব পাৰে থাইৰয়ডৰ প্ৰব্লেম চুগাৰৰ প্ৰব্লেম ইত্যাদিৰ ফলতো কেতিয়াবা কলেষ্ট্ৰলৰ প্ৰব্লেম হ'ব পাৰে এক্সাৰচাইজ লগতে টোপনি ষ্ট্ৰেছ আৰু খাদ্য এই সকলোখিনিৰ ওপৰত নিৰ্ভৰ কৰে আমাৰ এই কলেষ্ট্ৰল সেইবাবে অকল শকত ক্ষীণৰ ওপৰতে নহয় সেই ভুল ধাৰণাটোৰ পৰা আঁতৰি থকাটো অতি দৰকাৰী যে ক্ষীণ মানুহৰ কলেষ্ট্ৰল নহয় বুলি এতিয়া যাওঁ দ্বিতীয়টো ভুল ধাৰণা দ্বিতীয়টো ভুল ধাৰণা হৈছে যে কলেষ্ট্ৰল আমাৰ শৰীৰৰ বাবে বেয়া হয় এইটো এটা সম্পূৰ্ণ ভুল ধাৰণা হয় কলেষ্ট্ৰল আমাৰ শৰীৰৰ বাবে অতি প্ৰয়োজনীয় বস্তু হয় অৱশ্যে কলেষ্ট্ৰল জোখতকৈ বেছি থাকিলেহে ই অপকাৰ কৰিব পাৰে এতিয়া কি কি ক্ষেত্ৰত কলেষ্ট্ৰল আমাৰ প্ৰয়োজন হয় সেইটো জনাটো দৰকাৰী কাৰণ আমাৰ জীয়াই থাকিবৰ বাবে একচুৱেলি এই কলেষ্ট্ৰলৰ অতি প্ৰয়োজনীয় আমাৰ শৰীৰত থকা সকলো কোষকে প্ৰয়োজন হয় এই কলেষ্ট্ৰল কাৰণ সেই কোষৰ বাহিৰৰ যিখন মেমব্ৰেইন বা আৱৰণ সেই আৱৰণখন ঠিক হৈ থাকিবৰ বাবে কলেষ্ট্ৰলৰ অতি প্ৰয়োজনীয় আৰু লগতে আমাৰ কিছুমান হৰম'ন আমাৰ শৰীৰত ঠিক হৈ থাকিবৰ বাবেও কলেষ্ট্ৰলৰ প্ৰয়োজন তাৰে ভিতৰত উদাহৰণস্বৰূপে টেষ্টেষ্টেৰন মতা মানুহৰ ক্ষেত্ৰত আৰু এষ্ট্ৰজেন মাইকী মানুহৰ ক্ষেত্ৰত এই দুয়োটা হৰম'নকে আৰু বিভিন্ন অন্যান্য হৰম'নকো এই কলেষ্ট্ৰলৰ প্ৰয়োজন হৈ পৰে আৰু এয়াই নহয় আমাৰ ভিটামিন ডি ডেফিচিয়েঞ্চি যিসকলৰ হৈ থাকে বা ভিটামিন ডি ডেফিচিয়েঞ্চি যিসকলে ভুগি থাকে তেওঁলোকৰ বাবেও কলেষ্ট্ৰল দৰকাৰ হয় কাৰণ কলেষ্ট্ৰল চিন্থেচাইজ হৈ পেলাইহে এই ভিটামিন ডিৰ প্ৰডাকশ্যন হয় তাৰ উপৰিও বাইল এটা প্ৰডাক্ট হয় যিটোৰ বাবে আমাৰ কলেষ্ট্ৰলৰ প্ৰয়োজন হয় আৰু বাইলে আমাক ডাইজেশ্যনত সহায় কৰে সেইবাবে গম পালে যে কলেষ্ট্ৰল আমাৰ জীয়াই থকাৰ বাবে অতি এচেঞ্চিয়েল বস্তু হয় কিন্তু ইয়াক জোখতকৈ বেছি থাকিলেহে আমাৰ শৰীৰৰ বাবে অপকাৰ হৈ পৰে সেইবাবে কলেষ্ট্ৰল বুলি ক'লেই যে বেয়া হ'ব সেইটো নহয় তিনি নম্বৰ ভুল ধাৰণাটো হৈছে যে কলেষ্ট্ৰল হ'লেতো মোৰ কিবা চিম্পটম দেখুৱাব কিছুমানৰ হয়তো এই চকুৰ গুৰিত বগা নিচিনা কলেষ্ট্ৰল পৰিছে বুলি কয় কিছুমানৰ হয়তো বুকুখন বিষাই আহে বা কিছুমানে হয়তো ভাবিব পাৰে যে মোৰ বহুত ভাগৰ ভাগৰ ভাৱ হ'ব পাৰে কলেষ্ট্ৰলৰ ক্ষেত্ৰত আৰু কিছুমানে হয়তো এনেধৰণে ভাবিব পাৰে যে মোৰ কোনো ধৰণৰ চিম্পটমেই নাই সেইবাবে দেখোন মোৰ কলেষ্ট্ৰল হ'বই নোৱাৰে সেইটো এটা ভুল ধাৰণা কাৰণ সাধাৰণতে কলেষ্ট্ৰলৰ লক্ষণসমূহ অতি সহজতে বা সোনকালে আমাৰ শৰীৰত দেখা নিদিয়ে ই তেতিয়াহে দেখা দিয়ে যেতিয়া ই অতি বেছি মাত্ৰা বাঢ়ি যায় অৰ্থাৎ কলেষ্ট্ৰল যদি বহুত বেছিকৈ বাঢ়ি পেলাই ব্লকেজ কৰিবলৈ আৰম্ভ কৰে বছৰ বছৰ ধৰি কলেষ্ট্ৰল বাঢ়ি থাকিলে এনেকুৱা পৰিস্থিতি ফেচ কৰিবলগীয়া হ'ব পাৰে য'ত আমাৰ ব্লকেজ হ'ব পাৰে বা হাৰ্ট এটেক আহিব পাৰে কিন্তু সেইটো এটা এক্সট্ৰিম চিম্পটম হয় লক্ষণ হয় যিটো আমি কোনেও চাব নিবিচাৰোঁ নহয় জানো সেইবাবে কলেষ্ট্ৰলৰ যিহেতু কোনো ধৰণৰ তেনেকুৱা সাধাৰণ চিম্পটমছ নাথাকে বা দেখা নিদিব পাৰে ডাইৰেক্টলি গৈ পেলাই ছিভিয়াৰিটি বাঢ়ি যাব পাৰে সময়ে সময়ে কলেষ্ট্ৰল চেক কৰি থকাটো দৰকাৰী কাৰণ ই এটা এজ ৰিলেটেড প্ৰব্লেমো হয় সেইবাবে যিসকলৰ ফেমিলি হিষ্ট্ৰীত আছে বা ঘৰৰ কাৰোবাৰ যদি কলেষ্ট্ৰলৰ ৰোগত ভুগি আছে হাই কলেষ্ট্ৰল ৰোগত ভুগি আছে তেনে ক্ষেত্ৰত আপোনালোকে বছৰেকত এবাৰকৈ হ'লেও নিজৰ কলেষ্ট্ৰলটো টেষ্ট কৰিব লাগে তাৰ পিছৰটো মিথ বা ভুল ধাৰণা হৈছে যে আমি কলেষ্ট্ৰলযুক্ত খাদ্য খালেহে আমাৰ কলেষ্ট্ৰল বাঢ়িব পাৰে আপোনালোকে জানেনে যে 75% আমাৰ শৰীৰৰ কলেষ্ট্ৰল আমাৰ শৰীৰে নিজেই বনায় বাকী 25%হে আমি একচুৱেলি খাদ্যৰ পৰা পাওঁ সেইবাবে এনেকুৱা নহয় যে কলেষ্ট্ৰলযুক্ত খাদ্য খাই থাকিলে আমাৰ সদায় কলেষ্ট্ৰল বাঢ়িয়ে গৈ থাকিব ইয়াৰ এটা সাধাৰণ উদাহৰণস্বৰূপে মই কওঁ যে
আমি সকলোৱে ভাবোঁ যে আমাৰ কণীত বহুত হাই পৰিমাণে কলেষ্ট্ৰল থাকে বা কিছুমান এনেকুৱা খাদ্য থাকে যিবোৰ হাই কলেষ্ট্ৰল বুলি আমি গণ্য কৰোঁ। কিন্তু আপোনালোকে জানেনে সেই কণীয়ে আপোনালোকক কলেষ্ট্ৰলৰ ক্ষেত্ৰত সিমান অপকাৰ নকৰে, কাৰণ সেই কলেষ্ট্ৰল যি আপোনালোকে খাব আপোনালোকৰ শৰীৰত থকা বাইলে তাক ডাইজেষ্ট কৰিব আৰু অতি সহজতে তাক ব্ৰেকডাউন কৰি দৰকাৰী বস্তুখিনি এবজৰ্ব কৰি ল'ব। কিন্তু যদি আপোনালোকে এনেকুৱা বস্তু খায় যিবোৰ বস্তু আমাৰ হয়তো জোখতকৈ বেছি হৈ গৈছে আৰু সেই জোখতকৈ বেছি যদি কিছুমান খাদ্য খায় তেতিয়াহে সেই অপকাৰখিনি দেখা পোৱা যায়। আৰু বিশেষকৈ দুটা বস্তু আমি সদায় আঁতৰি থাকিব লাগে কলেষ্ট্ৰলৰ ক্ষেত্ৰত। ডাইৰেক্ট কলেষ্ট্ৰলত ভয় কৰাতকৈ আমি আচলতে ভয় কৰিব লাগে মিঠা বস্তুত। মিঠা বা চেনি এনেকুৱা এটা বস্তু যি আমাৰ কলেষ্ট্ৰল বহু গুণে বেছি বহাই দিব পাৰে। আৰু দ্বিতীয়টো বস্তু হৈছে আমাৰ ৰিফাইণ্ড প্ৰডাক্ট, ৰিফাইণ্ড ময়দা, ৰিফাইণ্ড চেনি, ৰিফাইণ্ড নিমখ, ৰিফাইণ্ড যি বস্তুৱে নহওক বা ৰিফাইণ্ড তেলেই হওক, এই সকলোকেইটা ৰিফাইণ্ড প্ৰডাক্টৰ পৰা আমি আঁতৰি থাকিব লাগে, কাৰণ এইবোৰেও আমাৰ কলেষ্ট্ৰল লেভেল বঢ়াই দিয়াৰ ক্ষমতা থাকে। আৰু সেইবাবে কণীলৈ ভয় নকৰি পেলাই আপোনালোকে মিঠা আৰু ৰিফাইণ্ড প্ৰডাক্টলৈ ভয় কৰাটো বেছি দৰকাৰী। এতিয়া এই মিথকেইটা জনাৰ পিছত বা আমাৰ ভুল ধাৰণাসমূহ জনাৰ পিছত আমি কেইটামান কথা জনাটো দৰকাৰী যে কেনেকৈ ধৰণে আমি কলেষ্ট্ৰলটো মেইনটেইন কৰি থাকিব লাগে বা ইয়াক কেনেধৰণে আমি কণ্ট্ৰল কৰি ৰাখিব পাৰোঁ। যিহেতু মই কৈছোঁৱেই যে 75% আমাৰ শৰীৰে নিজে প্ৰস্তুত কৰি থাকে, সেইবাবে আমি ৰেগুলাৰ এক্সাৰচাইজ কৰি যদি আমাৰ ৱেইটটো নৰ্মেল ৰাখিব পাৰোঁ তেনেহ'লে আমি বহুতখিনি ৰিস্ক কমাই ৰাখিব পাৰোঁ। অৱশ্যে ৱেইটটো কমি থাকিলেই যে কলেষ্ট্ৰলৰ পৰা বাচিম সেইটো নহয়। দ্বিতীয়তে হৈছে আমাৰ খাদ্যৰ ক্ষেত্ৰত যিহেতু মই ক'লোৱেই যে মিঠা আৰু ৰিফাইণ্ড বস্তুৰ পৰা আঁতৰি থাকিব আৰু বেছিকৈ গ্ৰীণ ভেজিটেবলছ বা শাক পাচলি আপোনালোকৰ খাদ্যত খাবলৈ চেষ্টা কৰিব। আন এটা দৰকাৰী কথা হৈছে যদিহে আপোনালোকে স্মকিং কৰে তেনেহ'লে স্মকিং কমপ্লিটলি এভইড কৰাটো অতি দৰকাৰী, কাৰণ স্মকিঙে সদায় কলেষ্ট্ৰল ইনক্ৰিজ কৰি গৈ থাকিব আৰু ই বহুত ডাঙৰ ৰিস্ক ফেক্টৰ বঢ়াই দিব পাৰে। লগতে এলকহলৰ কোৱান্টিটিটো কমোৱাটো অতি দৰকাৰী যদিহে আপোনালোকে কলেষ্ট্ৰল কণ্ট্ৰল কৰি ৰাখিব বিচাৰিছে। ৰেগুলাৰ এক্সাৰচাইজটো অতি দৰকাৰী যদি আপোনালোকে কলেষ্ট্ৰল প্ৰকৃততে ঠিক কৰিব বিচাৰিছে, কণ্ট্ৰল কৰিব বিচাৰিছে, তেনেহ'লে আপোনালোকে ৰেগুলাৰ এক্সাৰচাইজ কৰাটো অতি প্ৰয়োজনীয়। অৱশ্যে ইয়াত মই কোৱা নাই যে ৰেগুলাৰ এক্সাৰচাইজ কৰি আপোনালোকে খীণাই থাকিব লাগে, কিন্তু ৰেগুলাৰ এক্সাৰচাইজ কৰি থাকিলে আমাৰ হৰ্মন প্ৰডাকশ্যনসমূহ ঠিক হৈ থাকে, আমাৰ অৰ্গেনছসমূহ ঠিক হৈ থাকে, আমাৰ সৰ্বশৰীৰৰ ফাংচনসমূহ ঠিক হৈ থাকে আৰু সেইবাবে কলেষ্ট্ৰলৰ প্ৰডাকশ্যনো ই ঠিক কৰি ৰাখিব পাৰে। এইকেইটা আছিলে সৰু সৰু সাধাৰণ কেইটামান টিপছ। আগতেও কলেষ্ট্ৰলৰ ওপৰত বহুত ভিডিঅ' বনাইছোঁ মই, আপোনালোকে চাব পাৰিব। ডিটেইলছত কোৱা হৈছে কলেষ্ট্ৰল কেনেধৰণে কণ্ট্ৰল কৰিব পাৰি। এই ভিডিঅ'টোত মাথোঁ মই সেই ভুল ধাৰণাসমূহ আপোনালোকৰ পৰা আঁতৰাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে ভাল পাইছে, যদি ভাল পাই শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলিও আশা ৰাখিলোঁ। নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।